মেঘালয় গারো পাহাড়ৰ পানীয়ে আকৌ বুড়ালে মানকাছৰৰ বিভিন্ন অঞ্চল। বিগত কেইদিনমান ধৰি হোৱা নেৰানেপেৰাৰ বৰষুণৰ বাবে মেঘালয় গারো পাহাড়ৰ পৰা নামি অহা পানীয়ে বুড়াই পেলালে মানকাছৰৰ কেইবাখনো ৰাজহ গাঁও। পানকাটাৰ টেপৰ পৰা কুমাৰগাতি, কালাপানী, কাজিপুৰ, বিন্নাছতা, বেঙৰভিটা, চিৰাকুৰা আদিকে ধৰি বহুকেইখন গাঁও জলমগ্ন হোৱাৰ লগতে মৎস্যজীৱী পালকৰ বৃহৎ ক্ষতি হয়। প্ৰবল গতিত নামি অহা মেঘালয় গাৰো পাহাৰৰ পানীয়ে এফালৰ পৰা ধ্বংস কৰি পেলালে মানকাছৰৰ বহুকেইখন ৰাজহ। নিশাৰ ভাগত অহাৰ পানীয়ে বৃহৎ ক্ষতি কৰিলে মানকাছৰৰ বহুকেইখন ৰাজহ। হাতসিং ইমাৰপুৰা, ৰোমিঅ' মেহেদী ৰিপৰ্ট, মাই নিউজ এণ্ড।